हाय फ्रेंड्स, वेलकम बैक टू माय चैनल। मैं लिली। आज ब्लॉग तो मैं यारे पूरा स्टार्ट करिसु। आशा करिसु आपना लोके सबे भले आसे। एटा मैं घरकिटा मुसी लै आसु। मैं बेलकनी बेडरूम तो मुसी आहिलु। एस्तिया जस्ट ड्रॉइंग रूम और किचन तो मुसिब लगा आसे। ड्रॉइंग तो मैं मुसार पिसत एटा मैं किचन तो मुसी लम। आरो किचन मुसा हले मोर बाकी काम सब शेष हो जाबो। आरो तार पिसत मैं रांधा करिबोले जाम। घर मुसा मोर हो गल। इतिया मैं मास बासिबोले धरिसु। मास केटा भालके बासि काटि लम। कापुर धुई मैं बेलकनी कापुर मेलि थाकते सालु जे मासला आहिसे। तारे पर अकमान मास किनि ललु। अलपके मास किनिसु कारण मैं मास भाल सिनियो नापाओ आरो किनिबो नाजानो। हिकारने हदाय हजबेंडे मास बजार करे। किन्तु आजि मैं कापुर मेलि थाकले जेहेतु मासलाटो सालु, मास केटा अकमान जियाल मास सालु, हिकारने हे किनि ललु। नहले मैं मास निकिनो कारण आसलते मैं मास सिनियो नापाओ आरो भाल बेयाटो मैं बुझि नापाओ। हिकारने मैं मास निकिनु। एटा मोर मास बासा होइ गल। मास खिनि भालके धुइ लम। मोर मास धुआ हो गल। इतना मैं प्लेट और बठी तो धुई लम। एक्चुअलि कम माजे माजे मैं बसन कटा धुई थे अक लास्टक लगे काम तो पटक आजरी है। सीकरण इफाले सीफाले इतना मैं मास तो भाजी लम। गेस तो अन कर लैसो। केराही तो गरम हमले दूँ। আৰু মাছ মই দুটামান গটাই থৈছোঁ আৰু ডাঙৰ মাছ দুটা আছিল সেইকেইটা টুকুৰা কৰি লৈছোঁ। এতিয়া মাছত মই নিমখ হালধিখিনি সানি ল'ম। আৰু কেৰাহী গৰম হৈ গ'লে মই তাতে তেলটো দি ল'ম। গতিকে তেলটো গৰম হৈ থকালৈকে মই মাছৰ আঞ্জাৰ কাৰণে যোগাৰটো কৰি লওঁ। मैं आज बिलाही नहरु आदा पियाजे दी एटा सिंपल रेसिपी करिम ग्रेवी टाइप। गतिके मैं नहरुखिनी सेलाई आसो तेल तो गरम होई थाका लैके। नहरुखिनी सेलाई थाकार माजते मैं मासो भाजी लम। तेल तो गरम होई गिसे ते मैं मास तो भाजी लम। आदा तो কাটি লৈছোঁ। নহৰু আৰু অকণমান লাগিব গতিকে সেইকাৰণে মই চেলাই লৈছোঁ আৰু অকণমান। একচুৱেলি আমিতো গ্ৰেভি খাম মাছেদি। পিঁয়াজ আদা নহৰু তাতে কেঁচা জলকীয়া দি গ্ৰেভি কৰি খাম। লগতে বিলাহী এটাও দিম। সেইবাবে ছোৱালীজনীৰ কাৰণে বেলেগকৈ এটা কৰিব লাগিব। সেইকাৰণে নহৰু অকণমান বেছিকৈ চেলাই লৈছোঁ। এতিয়া মই পিঁয়াজ নহৰু বিলাহীখিনি ধুই লৈছোঁ আৰু মিক্সাৰ গ্ৰাইণ্ডাৰত পিঁয়াজখিনি কাটি দিছোঁ। আদা নহৰুখিনি দিলোঁ আৰু বিলাহীটোও মই মিক্সাৰ গ্ৰাইণ্ডাৰত দি একেলগে মিক্সি কৰি ল'ম। আৰু পিঁয়াজ মই এটা লৈছিলোঁ, পিছত আৰু এটা ল'লোঁ সৰু চাই। মই ভাবিলোঁ যে তেলত এটা পিঁয়াজ মানে কাটি দিম আৰু বাকীখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত মিক্সিত কৰি ল'ম। গতিকে এতিয়া মই মিক্সি কৰিবলৈ ধৰিছিলোঁ আৰু এইফালে মাছ ভজাও হৈ গৈছে আৰু দুটা মাছ আছে, সেই দুটাও ভাজি লওঁ। আৰু মাছকেইটা ভাজি থকালৈ হৈ থকালৈকে মই কাঁহীটোও ধুই লৈছোঁ। এইখিনি মাছ এই দুটা মাছো প্ৰায় ভজা হ'লে এতিয়া মই সেইখিনি তেলতে সেই পিঁয়াজ এটা লৈছিলোঁ যে সৰু চাই, সেইটো কুচকুচ কৰি তাতে দি লৈছোঁ। পিঁয়াজখিনি ভজা হ'লে মই আদা নহৰু কেঁচা জলকীয়া বিলাহী এইখিনি গ্ৰেভিটো দি দিছোঁ যাতে পেষ্টটো, আৰু নিমখ হালধি দি লৈছোঁ। আৰু অকণমান মই ঘৰত গোটা জিৰা বটি থৈছিলোঁ, সেইটো দিলোঁ। আৰু ভালকৈ ভাজি লওঁ মছলাখিনি। লোৱাৰ মছলাখিনি ভালকৈ ভজা হৈ যোৱালৈকে মই ইয়াতে অমিতা আৰু আলু দি এটা আঞ্জা বনাম বুলি ভাবিছোঁ। সেইবাবে অমিতাখিনিৰ মই বাকলি নিকাৰি ভালকৈ ধুই আনিছোঁ আৰু এতিয়া মই পিচ কৰি লৈ আছোঁ। আলু আৰু অমিতাই দি এটা মাছৰ জোল বনাম, ছোৱালীজনীও খাব পাৰিব। আৰু এতিয়া সেই মোৰ মাছৰ গ্ৰেভিটো প্ৰায় হৈয়ে আহিছে আৰু অকণমান ভজা হ'লে তাতে পানী দি ল'ব পাৰিম। বহুদিন ধৰি ভাবি আছিলোঁ ডেইলি ব্লগ বনাম বুলি, কিন্তু
মানে সাহস কৰিব পৰা নাই। আজি এটা চেষ্টা কৰিলোঁ, নাজানো কেনেকুৱা হৈছে, আপোনালোকৰ কেনেকুৱা লাগিব গম নাপাওঁ, জাষ্ট ট্ৰাইহে কৰিলোঁ, কেনেকুৱা লাগিছে মোক জনাব। আগলৈকে আৰু অকণমান ভাল কৰাৰ চেষ্টা কৰিম। অমিতাখিনি কাটা হৈ গ'ল, আগতে এবাৰ ধুই লৈছিলোঁ মই বাকলিখিনি নিকাই, এতিয়া পিচ কৰাৰ পিছত আৰু অমিতা আৰু আলুখিনি আৰু এবাৰ ধুই ল'লোঁ। এতিয়া গ্ৰেভিখিনিও মোৰ প্ৰায় ভজা হৈছে, মই ইয়াতে অকণমান পানী দি ল'ম আৰু তাৰে মাজেদি মই ভাতৰ কাৰণে চাউলখিনিও ধুই আছোঁ। একচুৱেলি মই কেমেৰাটো ভালকৈ বহাব পৰা নাই, গোটেইখিনি কভাৰ হোৱা নাই, আপোনালোকে মোৰ চেহেৰাটো চাবই পৰা নাই। ঘৰত কোনেও নাই যিহেতু মই কেমেৰাটো বহাই লৈছোঁ, এইফালে ভিডিঅ' হৈ গ'ল, তাৰপিছতহে মই চালোঁ যে মোৰ চেহেৰাটো দেখা পোৱা নাই। এইফালে মোৰ গ্ৰেভিটো প্ৰায় হৈ গ'ল, মাছ দুই পিচো দি দিলোঁ আৰু এতিয়া মই ভাতটো এটা ফালেদি বহাই দিম, কাৰণ এইফালে মই ছোৱালীজনীকো গা ধুৱাব লাগিব, যিহেতু মই অকলে থাকোঁ গোটেইখিনি অকলে কৰিব লাগে। এতিয়া মই ভাতটো বহাই দিলোঁ, বহাই দিয়াৰ পিছত আৰু এতিয়া মোৰ আঞ্জাটো প্ৰায় হৈ গ'ল। ইয়াতে মই অকণমান ধনিয়া পাত দি দিম, গ্ৰেভিৰ আঞ্জাত অকণমান ধনিয়া পাত দিলে স্মেলটো ভাল আহি যায়, গতিকে অকণমান টেষ্ট কৰি লৈছোঁ নিমখটো ঠিকে আছে নে নাই। নিমখটো অকণমান কম হৈছে কাৰণ বিলাহীটো বিৰাট টেঙা আছিল, গতিকে অকণমান নিমখ দি ল'লোঁ আৰু ধনিয়া পাত দি দিলোঁ। মোৰ মাছেদি মাছৰ গ্ৰেভিটো ৰেডি হৈ গৈছে, এতিয়া মই এটা বাটিত ঢালি থ'ম। আৰু মই যোনটো কৈ আছিলোঁ আপোনালোকক, একচুৱেলি ঘৰত অকলে কাৰণে কেমেৰাটো মই বহাই মই নাচালোঁৱেই, ভিডিঅ'টো হৈ গ'ল, পিছতে চালোঁ, পিছত মই ভাবিলোঁ একো নাই, মোৰ জাষ্ট ডেইলিৰ ব্লগ হিচাপত মোৰ ফাৰ্ষ্ট ট্ৰাই, গতিকে সেইখিনি আপোনালোকে বুজি পাব। আগৰ পৰা মই ভাল আৰু কৰিবলৈ চেষ্টা কৰিম, গতিকে আপোনালোকে লগত থাকিলেহে মই আৰু চেষ্টা কৰি যাব পাৰিম। এয়া মোৰ আঞ্জা ৰেডি হৈ গৈছে, মই ইয়াতে অকণমান আদা আৰু নহৰু থেতেলাই লৈছোঁ অমিতাৰ আঞ্জাত দিম বুলি। আৰু ভাতো মোৰ হৈ গৈছে, এটা ফালে মই গৰম পানী বহাই দিছোঁ আঞ্জাত দিয়াৰ কাৰণে, কেৰাহীত তেলো দি ল'লোঁ। এতিয়া মই এটা পিঁয়াজ তাতে কুটি দি দিম আৰু পিঁয়াজখিনি ভালকৈ ভজা হৈ যোৱাৰ পিছত তাতে মই আদা নহৰু বটাখিনি দি অকণমান ভাজি ল'ম। তাৰে মাজেদি মই অকণমান বাচনখিনিও ধুই লৈ আছোঁ, কাৰণ এইফালে ৰন্ধা বঢ়া কিচেনৰ কাম শেষ হ'লেহে মই ছোৱালীজনীক গা ধুৱাব পাৰিম, তাৰপিছত তাইকো গা ধুৱাই ৰেডি কৰিব লাগিব, তাইক খুৱাব লাগিব, গতিকে সেইবাবে এইফালে ৰান্ধিও আছোঁ, এইফালে বাচনখিনি ধুই লৈ আছোঁ। আৰু এতিয়া ইয়াতে মই অমিতা আলুখিনি দি দিলোঁ, এতিয়া মই নিমখ আৰু হালধিটো দি পেলাই অকণমান জিৰা বটা দিছোঁ আৰু গৰম পানীটো মোৰ হৈ গৈছে, গতিকে মছলাখিনি আৰু অমিতা আলুখিনি ভজা হ'লে মই তাতে গৰম পানীখিনি দি দিব পাৰিম। এইফালে মোৰ কাম প্ৰায় হৈয়ে গৈছে, এতিয়া খালি অমিতা আলুৰ আঞ্জাটো হ'ব লগা বাকী, বটলত পানী গোটেইকেইটাত ভৰাই থৈ আছে, এটা বাকী আছিল তাতে ভৰালোঁ আৰু আমাৰ আঞ্জাটো মই ডাইনিঙত থৈ আহিলোঁ, গতিকে মছলাখিনিও হৈ গৈছে ভজা। মছলা বিশেষকৈ দিয়া নাছিলোঁ, অকণমান জিৰা বটা আৰু পিঁয়াজ আদা নহৰু, এতিয়া পানী দি দিলোঁ আৰু মাছখিনিও দি দিলোঁ। এই প্লেটটোও মই ধুই পেলাই থৈ দিম আৰু এতিয়া মই ছোৱালীজনীক গা ধুৱাবলৈ লৈ যাম। ছোৱালীজনীক গা ধুৱাই লৈ আহিলোঁ, এতিয়া তাইক ক্ৰীম তেল সানি দিম, ফটা চটা লগাই দিম। তাইও অকণমান বদমাচি কৰি আছে আৰু তাই ইয়াতেও মোৰ কেমেৰাটো থ'বলৈ অকণমান ভুল হৈ গৈছে, বেছি দূৰত থৈ দিলোঁ, তথাপিও আপোনালোকে চাব পাৰিছে, গতিকে নেক্সট ব্লগৰ পৰা মই সেইখিনি ঠিক কৰি ল'ম বাৰু। তাইক ফটা লগাই দিলে তাই মোকো ফটা লগাই দিয়ে, তাইটো সৰুৰ পৰাই অভ্যাস, গতিকে তাইক মই পাউডাৰ লগাই দি আছোঁ মানে তাইও মোক ফটা লগাই দি আছে। ছোৱালীজনীক ৰেডি কৰিলোঁ, এতিয়া তাই অকণমান খেলি থকালৈকে মই অমিতাৰ আঞ্জাখিনি চাই আহোঁ হৈছে না নাই। অমিতাৰ আঞ্জাখিনি হৈ গ'লে মই তাইকো খুৱাই দিব লাগিব, গতিকে তাই এই মানে এই খেলাটোৰ লগতে তাই ব্যস্ত, এইটো শুনি শুনি তাই নিজে নিজে খেলি থাকে। একচুৱেলি সেইটোৱে ভাল যে তাই মোক দিগদাৰ নিদিয়ে, তাই নিজৰ মতে নিজে থাকে, সেইখিনি তাই মোক সহায় কৰি আছে কাৰণে ময়ো ব্লগ বনাব পাৰি আছোঁ। তাই দিগদাৰ দিলেতো মই ব্লগ বনাব নোৱাৰিলোঁ হয়, কাৰণ
তাইক রাখিব লগা কোনেও নাই, গতিকে তাইও নিজে নিজে খেলি আছে। এই গিফটটো তাই তাইৰ দাদাই দিছিল, গতিকে ইয়াৰে মিউজিকখিনি বজাই থাকি তাই ভাল পায়, সেইটো লৈয়ে খেলি আছে। সেইফালে মোৰ অমিতাৰ আঞ্জা ভাত গোটেইখিনি ৰেডি হৈ গৈছে, গেছ চেছ মই মুচি গোটেই কিচেন চাফা কৰি আহি গ'লোঁ। এতিয়া তাইকো খুৱাই লৈছোঁ, খুৱাই ল'ম। খুৱাই লোৱাৰ পিছত ছোৱালীজনীক ভাত খুৱাই লৈ আহি গ'লোঁ। এতিয়া মই ভাত খাম। এয়া মাছৰ গ্ৰেভি দি মাছ বনাইছিলোঁ। মই বাৰু হেৰি নাখাওঁ, এতিয়া মই অমিতাৰ আঞ্জাটো নাখাওঁ, ছোৱালীজনীক দিছোঁ। অমিতাৰ আঞ্জাখিনি ৰাতি খাম মই। মই বিলাহী গ্ৰেভি দি মাছেদি খাই লওঁ। আজিলৈকে ভিডিঅ'টো ইয়াতে সমাপ্তি কৰিলোঁ। এইখিনি শেষকলৈকে চোৱাৰ বাবে ধন্যবাদ। আৰু আজিৰ ব্লগটো মোৰ বহুত মিষ্টেক হৈছে গম পাইছোঁ, গতিকে আপোনালোকে একো মন নকৰিব, কিন্তু আগলৈকে মই ঠিক কৰিম বাৰু। আজি কেমেৰাটো বহাটো মোৰ ভাল হোৱা নাই, মই আৰু এবাৰ কৈছোঁ, গতিকে কালিৰ পৰা আৰু অলপ চেষ্টা কৰিম। আপোনালোকে লগত থাকিব, কেনেকুৱা হৈছে ব্লগটো জনাব, তেতিয়াহ'লে মই নেক্সট ব্লগ বনাবৰ কাৰণে সাহস কৰিম। একচুৱেলি আজি মই বহুত কনফিউজ হৈ আছোঁ কথাখিনি পাতিবৰ কাৰণে আৰু ব্লগ বনোৱাতে, কাৰণ মোৰ আজি ডেইলি ব্লগ ফাষ্ট, গতিকে ট্ৰাইহে কৰিছোঁ। কালিৰ পৰা আৰু অকণমান ভাল কৰিবলৈ চেষ্টা কৰিম। গতিকে এতিয়া মই ভাতখিনি খাই লওঁ, আজিৰ কাৰণে ব্লগটো ইয়াতে সমাপ্তি দিলোঁ। ধন্যবাদ।